লাভার্স ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল মোর এটা অন্য এটি ভিডিওলে আপনাদের স্বাগত জানাইছো আজি রেসিপিটো হয় ফ্রেন্ডস ঘিলা পিঠা ইয়াক তেল পিঠা বলিও কয় এটো মিঠা ঘিলা পিঠা হয় ইয়াতে পিঠাগুড়ি খুন্দি লৈছো এটো ভাত খোৱা চাউল আমি 2-3 ঘন্টা তিয়াই লৈছো তারপর তিয়াই লৈ আমি মিক্সার গ্রাইন্ডারতে এখিনি ভালকে পিছি লৈছো বাসমতি চাউলটো বাদ দি কিনে আপুনি কিবাও ভাত খোৱা চাউলটো হলে হল এইটো আজি আমি যোনটো মানে চাউল লৈছো এইটো জহা চাউল হয় ফ্রেন্ডস 2-3 ঘন্টা তিয়াই থৈ আমি গ্রাইন্ডারত পিছি লৈছো গুড়টো ফ্রেন্ডস আপুনি ভালকে পানী অকমান দি ভালকে গরম কৰি লব আৰু আমি ইয়াতে কম গুড় ইউজ কৰিছো আপোনালোকে যদি ইচ্ছা অনুযায়ী বেছি গুড় ইউজ কৰিব পাৰে এইটো লেটাকা গুড় নহয় ফ্রেন্ডস নর্মেল যোনটো গুড় সেইটো ইউজ কৰিলেই হ'ব আৰু লাহে লাহে কৈ আপুনি মিহলি কৰি ল'ব এইখিনি আৰু আমি এইটো প্ৰথম বেটছত পিঠা গুড়ি খিনি দিছোঁ আমি 2-3টা বেটছত আমি মানে বেটাৰটো আমি ৰেডি কৰিম এয়া চাব পাৰে আপোনালোকে একেবাৰে ইজি আৰু এইটো ভিডিঅ' মই আজি বনোৱাৰ এইটোৱে প্ৰয়োজন আছে মোৰ এজনী চিনাকি মানে মোৰ ফেভৰেট পেহী আছে এজনী দিল্লীত থাকে মানে মোৰ লগত বহুত ভাল তেখেতে ক'লে যে ঘিলা পিঠাৰ ৰেচিপিটো দিবাচোন সেইটো কাৰণে আজি এই ভিডিঅ'টো লৈ আহিছোঁ মই তেখেতৰ কাৰণে ইয়াতে আপুনি চাব পাৰে এতিয়া ছেকেণ্ড বেটছত মায়ে পিঠাগুড়িখিনি দি দিছে বাসমতি চাউল নহ'লে হ'ল বাকী আপুনি কিবাও চাউল ইউজ কৰিব পাৰে ফ্ৰেণ্ডছ এইখিনি চাব পাৰে আপুনি গুড়ৰ পানীখিনি অলপ অলপ দি ভালকৈ মিহলি কৰি ল'ব ফ্ৰেণ্ডছ এইটো 3rd নম্বৰ বেটছত এতিয়া মায়ে আকৌ দিব পিঠাগুড়িখিনি একেলগে দিলে মানে অকণমান বেয়াও হ'ব পাৰে ক'ব নোৱাৰি ন সেইটো কাৰণে মানে অলপ অলপ কৰি বেটাৰটো আমি মিক্স কৰিছোঁ একেবাৰে ইজি ৰেচিপি হয় ফ্ৰেণ্ডছ আপোনালোকে ট্ৰাই কৰিব এয়া ফ্ৰেণ্ডছ এনেকা বেটাৰটো আপোনালোকে ভালকৈ মিক্স কৰি ল'ব ভিডিঅ'টো অকণমান মই স্পীড কৰি লৈছোঁ আৰু আমি এইটো চাব পাৰে বেটাৰটো এনেকা না বেছি মানে পাতল না বেছি মোটা এয়া দেখিছে এয়া আমি অভাৰনাইট আমি থৈ দিলোঁ গোটেই ৰাতিটো তাৰপিছত এইটো নেক্সট মৰ্ণিং ৰাতিপুৱা 10টা বজাত আপোনালোকক যদি অকণমান বেটাৰটো বেছি অকণমান মানে টাইট নিচিনা লাগিছে কি কৰিব তাতে আপুনি এই যোনটো গুড়ৰ পানী বাচি গৈছিলে সেইটো আপুনি মিক্স কৰি দিব হালকা হালকা কৰি আপুনি মিক্স কৰি ল'ব এয়া কেৰাহীখনত আমি ৰিফাইন তেল দি দিলোঁ তাৰপিছত তেলখিনি গৰম হোৱাৰ পিছত এই পিঠাটো আমি এনেকৈ দি দিলোঁ একেবাৰে মানে প্ৰথমতে আপুনি মানে লুটিয়াই নিদিব ফ্ৰেণ্ডছ এইখিনি আপুনি চাব পাৰে তেলটো এনেকৈ ওপৰ ওপৰ কৰি দি দিছে এয়া চাব পাৰে আপোনালোকে এয়া অকণমান মানে ব্ৰাউন হোৱালৈকে ভালকৈ কুক কৰিব এইটো ৰেডি হৈ গ'ল এতিয়া নেক্সট পিঠাটো আমি দিছোঁ এনেদৰে আমি গোটেইখিনি ঘিলা পিঠা বনাই ল'লোঁ একেবাৰে ইজি দেখিছে নহয় আপোনালোকে চবৰে মেথড বেলেগ হ'ব পাৰে আমি এনেকৈ বনাওঁ মিনছ ঘিলা পিঠাটো পিঠাটো আপুনি যেতিয়া বনাব গেছৰ ফ্লেমটো মিডিয়ামত থ'ব ফ্ৰেণ্ডছ একেবাৰে হাই ফ্লেমত আপুনি নথ'ব এয়া চাব পাৰে এইটো ৰেডি হৈ গ'ল ফ্ৰেণ্ডছ মই এদিন নিমখীয়াৰ ঘিলা পিঠাৰ ৰেচিপি লৈ আহিম এয়া এইটো ৰেডি হৈ গ'ল ফ্ৰেণ্ডছ আমি এইটো আকৌ উঠাই লৈছোঁ এয়া চাব পাৰে এনেদৰে আমি গোটেইখিনি ঘিলা পিঠা বনাই ল'লোঁ ফ্ৰেণ্ডছ এনেদৰে আমি গোটেইখিনি পিঠা বনাই লৈছোঁ এয়া চাব পাৰে আৰু যদি মোৰ এই ভিডিঅ' আৰু ৰেচিপি আপোনালোকক ভাল লাগিছে দেন প্লিজ মোৰ চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব বেল আইকনটো প্ৰেছ কৰি দিব আকৌ লগ পাই আছোঁ এটা নতুন ভিডিঅ'লৈ তেতিয়ালৈকে বাই বাই টেক কেয়াৰ